বন্ধুসকল অসম বিধানসভা নিৰ্বাচনৰ ফলাফলক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে। বন্ধুসকল দেখিবলৈ পাইছে ষষ্ঠ ৰাউণ্ডত জালুকবাৰী সমষ্টিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বহু ভোটত অগ্ৰগতি। ষষ্ঠ ৰাউণ্ডৰ গণনাৰ অন্তত জালুকবাৰী সমষ্টিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰায় ২৪,০০০ ভোটত অগ্ৰগতি লাভ কৰিছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৩৭,০০০ এটা ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছৰ ৰমেন বৰঠাকুৰে লাভ কৰিছে ১২,৯০০। আৰু এখন গুৰুত্বপূৰ্ণ খবৰ আহিছে। ৰাজ্যত অব্যাহত আছে বিধানসভা নিৰ্বাচনৰ ভোট গণনা। কোন সমষ্টিত কোন দলৰ প্ৰাৰ্থী অব্যাহত আছে বিধানসভা নিৰ্বাচনৰ ভোট গণনা। মাৰ্গেৰিটাত অষ্টম ৰাউণ্ডৰ ভোট গণনা সম্পন্ন। অষ্টম ৰাউণ্ডৰ অন্তত মাৰ্গেৰিটাত আগবাঢ়ি আছে বিজেপিৰ ভাস্কৰ শৰ্মা। শদিয়াত পঞ্চম ৰাউণ্ডৰ অন্ত। এই সমষ্টিত অগ্ৰগতি লাভ কৰিছে বিজেপি প্ৰাৰ্থীয়ে। দ্বিতীয় স্থানত আছে কংগ্ৰেছ। আনহাতে চতুৰ্থ ৰাউণ্ডৰ অন্তত ভোগাঘাট সমষ্টিত আগবাঢ়ি আছে অগপ সভাপতি অতুল বৰা। ১১,৫১৩টা ভোটত আগবাঢ়ি আছে অতুল বৰা। তৃতীয় ৰাউণ্ডৰ অন্তত তিনিচুকীয়াত অগ্ৰগতি লাভ কৰিছে বিজেপি প্ৰাৰ্থীয়ে। ডিগবৈ আৰু ডুমডুমাতো বিজেপিৰ অগ্ৰগতি। আনহাতে বৰছলা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী আৰ পি শৰ্মাই আগবাঢ়ি আছে। আনহাতে চতুৰ্থ ৰাউণ্ডৰ অন্তত ছয়গাঁও সমষ্টিত বৃহৎ সংখ্যক ভোটত আগবাঢ়ি আছে কংগ্ৰেছৰ প্ৰাৰ্থী ৰেকিবউদ্দিন আহমেদ। ৰেকিবউদ্দিন আহমেদে ৪৪,৩৪০টা ভোট লাভ কৰাৰ বিপৰীতে অগপৰ কমলা কলিতাই ৭,৯১৪টা ভোট লাভ কৰিছে। পাথাৰকান্দি সমষ্টিত তৃতীয় ৰাউণ্ডৰ অন্ত পৰিছে। আগবাঢ়ি আছে কংগ্ৰেছৰ শচীন চাহু। চাহুৱে ৫,৮৯৫টা ভোট লাভ কৰাৰ বিপৰীতে বিজেপিৰ কৃষ্ণেন্দু পালে লাভ কৰিছে ১,৮৭৬টা ভোট। এইদৰে সৰুপথাৰৰ ষষ্ঠ ৰাউণ্ডৰ অন্ত পৰিছে। বিজেপিৰ বিশ্বজিৎ ফুকন আগবাঢ়ি আছে সমষ্টিটোত। বিশ্বজিৎ ফুকনে এই পৰ্যন্ত লাভ কৰিছে ২২,৯৮৬টা ভোট। লগতে ১৬,৪৯৪টা ভোটেৰে দ্বিতীয় স্থান লাভ কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থীয়ে। গহপুৰতো পঞ্চম ৰাউণ্ডৰ অন্ত পৰিছে। সমষ্টিটোত আগবাঢ়ি আছে বিজেপি। কংগ্ৰেছ দ্বিতীয় স্থানত আছে। ৫,৮৩১টা ভোটত আগবাঢ়ি আছে বিজেপিৰ উৎপল বৰা। তেজপুৰত সপ্তম ৰাউণ্ডৰ অন্তত আগবাঢ়ি আছে অগপ। আনহাতে চতিয়াত অষ্টম ৰাউণ্ডৰ অন্তত বিজেপি প্ৰাৰ্থী পদ্ম হাজৰিকা ৯,৯৯৮টা ভোটত আগবাঢ়ি আছে। ষষ্ঠ ৰাউণ্ডৰ পিছত ঢেকিয়াজুলি বিধানসভা সমষ্টিত বিজেপি প্ৰাৰ্থী অশোক সিংহাল ৭,৮১১টা ভোটত। লখিমপুৰ জিলাৰ ৪টা সমষ্টিৰ পৰা গুৰুত্বপূৰ্ণ খবৰ আহিছে। লখিমপুৰৰ 4টা সমষ্টিৰ 3টাতে বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে। আকৰ্ষণীয় হৈ পৰিছে লখিমপুৰ জিলাৰ 4টা বিধানসভা সমষ্টিৰ নিৰ্বাচনী দৃশ্যপট। ঘনে ঘনে সলনি হৈছে নিৰ্বাচনী দৃশ্যপট। ইতিমধ্যে 2টা ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হৈছে। লখিমপুৰ সদৰ সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী জয়প্ৰকাশ দাসতকৈ বিজেপি প্ৰাৰ্থী মানৱ ডেকা প্ৰায় ১৭০০ ভোটত আগবাঢ়ি আছে। এইদৰে ঢকুৱাখানা বিধানসভা সমষ্টিৰ বিশাল ব্যৱধানত কংগ্ৰেছ প্ৰাৰ্থী পদ্মলোচন দলেতকৈ আগবাঢ়ি আছে বিজেপি প্ৰাৰ্থী নৱকুমাৰ দলে। বিপুৰীয়া বিধানসভা সমষ্টিত ২,০০০ ভোট ব্যৱধানত কংগ্ৰেছৰ প্ৰাৰ্থী ভূপেন বৰাতকৈ আগবাঢ়ি আছে বিজেপি প্ৰাৰ্থী অমীয় কুমাৰ ভূঞা। শেহতীয়াকৈ কেৱল নাওবৈচা সমষ্টিতে কংগ্ৰেছ প্ৰাৰ্থী ভৰত নৰ আগবাঢ়ি আছে। সমষ্টিটোত নিৰ্দলীয় প্ৰাৰ্থী ৰাও গজেন্দ্ৰ সিঙৰ সৈতে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে ভৰত নৰহৰ। সেই সমষ্টিটোত এই মুহূৰ্তত প্ৰায় ১,০০০ ভোটৰ ব্যৱধানত আগবাঢ়ি আছে বুলি দিছপুৰ এইবাৰ কাৰ আপোনাৰ সমষ্টিত কোন আগবাঢ়িছে? বন্ধুসকল পুৱা ৮ বজাৰ পৰা ৰাজ্যত অব্যাহত আছে বিধানসভা নিৰ্বাচনৰ ভোট গণনা। কৰবাত যদি বিজেপি প্ৰাৰ্থী আগবাঢ়িছে, কৰবাত আকৌ কংগ্ৰেছৰ প্ৰাৰ্থী, কৰবাত যদি অগপ প্ৰাৰ্থী, কৰবাত ৰাইজৰ দল। তৃতীয় ৰাউণ্ডৰ পিছত ছয়গাঁও সমষ্টিত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছৰ ৰেকিবউদ্দিন আহমেদে। ৰেকিবউদ্দিন আহমেদে লাভ কৰিছে ৩০,৬৭৪টা ভোট। বিপৰীতে অগপৰ কমলা কলিতাই পাইছে ৫,৮৭৪টা ভোট। জালুকবাৰী সমষ্টিত তৃতীয় ৰাউণ্ডৰ অন্তত অগ্ৰগতি লাভ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই এই পৰ্যন্ত ১৯,৮৯৪টা ভোট লাভ কৰাৰ বিপৰীতে ৰমেন বৰঠাকুৰে লাভ কৰিছে ৬,০০০। অসম বিধানসভা নিৰ্বাচনৰ ফলাফলক লৈ এই মুহূৰ্তত আৰু এখন গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে। বন্ধুসকল জালুকবাৰীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, নগদ ৰূপক শৰ্মা। ৰাজ্যত অব্যাহত আছে বিধানসভা নিৰ্বাচনৰ ভোট গণনা। দ্বিতীয় ৰাউণ্ডত দিছপুৰ সমষ্টিত আগবাঢ়ি আছে বিজেপি প্ৰাৰ্থী অতুল বৰা। অতুল বৰা এই পৰ্যন্ত লাভ কৰিছে ৪,৮৯০টা ভোট। কংগ্ৰেছৰ মনজিৎ মহন্তই লাভ কৰিছে ১,৬৭৩টা ভোট। ছয়গাঁও সমষ্টিত দ্বিতীয় ৰাউণ্ডত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছিল। কংগ্ৰেছে পাইছে ১০,৯৩২টা ভোট। বিপৰীতে অগপই লাভ কৰিছে ২,৪65টা ভোট। পলাশবাৰীত পোষ্টেল ভোটত বিজেপিৰ হেমাংগ ঠাকুৰীয়াৰ অগ্ৰগতি। হেমাংগ ঠাকুৰীয়াই লাভ কৰিছে ৯,০৮০টা ভোট। কংগ্ৰেছৰ যতীন মালিয়ে লাভ কৰিছে ৯,০০৭টা ভোট। এইদৰে সৰুক্ষেত্ৰী সমষ্টিত কংগ্ৰেছৰ জাকিৰ হুছেইন শিকদাৰ, লগতে বৰপেটা সমষ্টিৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী আব্দুৰ ৰহিম আহমেদ, বাগবৰত এআইইউডিএফৰ ৰাজীৱ আহমেদ, চেংগাত এআইইউডিএফৰ আছৰাফুল হুছেইন অগ্ৰগতি লাভ কৰিছে। ছয়গাঁৱত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে। দ্বিতীয় ৰাউণ্ডৰ অন্তত নগাঁও সদৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰূপক শৰ্মাৰ ৯,০১৬টা ভোটত অগ্ৰগতি লাভ কৰিছে। লগতে জালুকবাৰীৰ দ্বিতীয় ৰাউণ্ডত অগ্ৰগতি লাভ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু এখন গুৰুত্বপূৰ্ণ খবৰ আহিছে। জালুকবাৰীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লৈছে বৃহৎ অগ্ৰগতি। মাজুলীত বিশাল ব্যৱধানত আগবাঢ়িছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। অকল চলি আছে অসম বিধানসভা নিৰ্বাচনৰ ভোট গণনা। ইতিমধ্যে কোনো সমষ্টিত 6টা ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হোৱাৰ বিপৰীতে কিছু সমষ্টিত পঞ্চম পৰ্যায়লৈকে ভোট গণনা সম্পন্ন হৈছে।
বৰ্তমানলৈকে বহুকেইটা সমষ্টিত আকৰ্ষণীয় হৈ পৰিছে নিৰ্বাচনী যুঁজ। বহু সমষ্টিত বিশাল ব্যৱধানত আগবাঢ়িছে শাসকীয় বিজেপিয়ে। জালুকবাৰী সমষ্টিৰ পৰা প্ৰতিনিধিত্ব আগবঢ়োৱা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ প্ৰাৰ্থী ৰমেন বৰঠাকুৰতকৈ বৃহৎ সংখ্যক ভোটত আগবাঢ়ি আছে। ইতিমধ্যে সমষ্টিটোত 6টা ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হৈছে আৰু এতিয়ালৈকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 37,000 এটা ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰে লাভ কৰিছে 12,974টা ভোট। ঠিক সেইদৰে মাজুলী সমষ্টিত আগবাঢ়িছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে কংগ্ৰেছ প্ৰাৰ্থী ৰাজীৱ লোচন পেগুতকৈ বিশাল ব্যৱধানত আগবাঢ়িছে বুলি খবৰ। আৰু এখন গুৰুত্বপূৰ্ণ খবৰ হৈছে কংগ্ৰেছৰ প্ৰাৰ্থীৰ বিৰুদ্ধে পিছ পৰিল বিজেপিৰ প্ৰাৰ্থী পীযুষ হাজৰিকা। আজি অসম বিধানসভা নিৰ্বাচনৰ ভোট গণনা চলি আছে। এই পৰ্যন্ত বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটে বৃহৎ অগ্ৰগতি লাভ কৰি থকা দেখা গৈছে। ইয়াৰ মাজতে বিজেপিৰ শিবিৰলৈ আহিছে এটা বেয়া খবৰ। জাগিৰোড সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা বৰ্তমানৰ মন্ত্ৰী পীযুষ হাজৰিকা পিছ পৰি আছে। এতিয়ালৈকে হৈ যোৱা গণনাত হাজৰিকাই 30,331টা ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছৰ স্বপন কুমাৰ মণ্ডলে 32,104টা ভোট লাভ কৰিছে। অৰ্থাৎ বিজেপিৰ হাই প্ৰফাইল নেতাগৰাকী 1,773টা ভোটত। বন্ধুসকল, আৰু এখন গুৰুত্বপূৰ্ণ খবৰ আহিছে দুলিয়াজান আৰু নাহৰকটীয়া সমষ্টিৰ পৰা। দুলিয়াজান আৰু নাহৰকটীয়া সমষ্টিত পিছ পৰি আছে এজেপি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ। বন্ধুসকল, আজি অসমৰ লগতে আন 4খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব। ইতিমধ্যে অসমতো চলি আছে ভোট গণনা। বৰ্তমান সময়লৈকে নিৰ্বাচনৰ কিছুদিন পূৰ্বে গঠন হোৱা অসম জাতীয় পৰিষদৰ দেখা গৈছে বৃহৎ বিফলতা। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে দুলিয়াজান আৰু নাহৰকটীয়াৰ পৰা প্ৰতিনিধিত্ব আগবঢ়াইছিল। ভাৰতীয় নিৰ্বাচন আয়োগৰ শেহতীয়া আপডেট অনুসৰি দুয়োটা সমষ্টিতে পিছ পৰি আছে লুৰিণজ্যোতি গগৈ। নাহৰকটীয়া সমষ্টিত বিজেপি প্ৰাৰ্থী তৰংগ গগৈয়ে বৰ্তমান সময়লৈকে 4,203টা ভোট লাভ কৰাৰ বিপৰীতে এজেপি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে লাভ কৰিছে 3,154টা ভোট। অন্যহাতে দুলিয়াজানত কংগ্ৰেছৰ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি গগৈয়ে 10,104টা ভোট লাভ কৰাৰ বিপৰীতে লুৰিণজ্যোতি গগৈয়ে লাভ কৰিছে 4,198টা ভোট। অন্যহাতে বিজেপি প্ৰাৰ্থী তেৰজ গোৱালাই লাভ কৰিছে 8,444টা ভোট। কোন প্ৰাৰ্থী ক'ত জয় হ'ব ইয়াৰ বাবে আমি অপেক্ষা কৰিব লাগিব নিৰ্বাচনৰ অন্তিম পৰ্যায়লৈকে। এয়া আপডেট কেৱল কেইটামান ৰাউণ্ডৰ ভিত্তিতহে। বন্ধুসকল, এইকেইটাই অসম বিধানসভা নিৰ্বাচনৰ ফলাফলক লৈ আৰু এটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। নিশ্চিত বিজয়ৰ দিশে অগপৰ প্ৰাৰ্থী কেশৱ মহন্ত। বন্ধুসকল, নিশ্চিত বিজয়ৰ দিশে অগপৰ প্ৰাৰ্থী কেশৱ মহন্ত। কলিয়াবাৰত এইবাৰৰ অসম গণ পৰিষদৰে বিধায়ক পদ লাভ কৰাৰ দিশে আগবাঢ়িছে কেশৱ মহন্তই। আৰু কেৱল মাত্ৰ এটা ৰাউণ্ড বাকী আছে ৰিজাল্ট ঘোষণা কৰিবলৈ। আনুষ্ঠানিকতা বাকী বুলি ক'ব পাৰি অগপৰ প্ৰাৰ্থীগৰাকীৰ বিজয়ৰ। 89 নং কলিয়াবৰ বিধানসভা সমষ্টিত 9ম ৰাউণ্ডৰ অন্তত অগপৰ প্ৰাৰ্থী কেশৱ মহন্তই 23,242টা ভোটৰ অগ্ৰগতি লাভ কৰিছে। আৰু এটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। দক্ষিণ হালমাৰাত কংগ্ৰেছ প্ৰাৰ্থী ৱাজেদ আলী চৌধুৰীৰ বৃহৎ জয়, আনুষ্ঠানিকতা বাকী। বন্ধুসকল, প্ৰায় 70,000 ভোটৰ ব্যৱধানত দক্ষিণ হালমাৰাৰ কংগ্ৰেছ প্ৰাৰ্থী ৱাজেদ আলী চৌধুৰীৰ জয়। অৱশ্যে এতিয়াও এই আনুষ্ঠানিকতা কৰা হোৱা নাই, কিন্তু 70,000 অধিক ভোট লাভ কৰি প্ৰায় জয়ী হোৱা ৱাজেদ আলী চৌধুৰী। আৰু এটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। 6বাৰৰ বিধায়ক প্ৰমীলা ৰাণী ব্ৰহ্ম পৰাস্ত UPPLৰ নৰেশ ইছলাৰীৰ হাতত, আনুষ্ঠানিকতা বাকী। 1991 চনৰ পৰা ধাৰাবাহিকভাৱে বিধানসভালৈ নিৰ্বাচিত হৈ অহা BPF দলৰ জ্যেষ্ঠ নেত্ৰী তথা মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম বৃহৎ ব্যৱধানত পৰাস্ত হৈছে। পূব কোকৰাঝাৰৰ পৰা প্ৰতিনিধিত্ব আগবঢ়োৱা প্ৰমীলা ৰাণী ব্ৰহ্ম BPF দলৰ প্ৰাৰ্থী লৰেক্স ইছলাৰীৰ হাতত পৰাস্ত হৈছে। চতুৰ্দশ ৰাউণ্ডলৈকে BPFৰ প্ৰাৰ্থীগৰাকীয়ে 48,307টা ভোট লাভ কৰাৰ বিপৰীতে লৰেক্স ইছলাৰীয়ে 68,228টা ভোট লাভ কৰিছে। অৱশ্যে এতিয়াও নিৰ্বাচন আয়োগৰ পৰা আনুষ্ঠানিকতা ঘোষণা কৰাৰ বাকী আছে।